চবে ভালকৈ দেখি শুনি আছা যদি একবাৰ ৱাই লিখি দিয়ে ষ্টাৰ্ট কৰিব ঠিক আছে ষ্টাৰ্ট কৰো চোৱা ক্লাছ ইলেভেন ওৱান ফৰ দিছ চেপ্তাৰ হুইচ ইজৰ চেপ্তাৰ নাম্বাৰ আমি পঢ়িবলৈ গৈ আছো চিষ্টেম অফ পাৰ্টিকলছ এণ্ড ৰটেচনেল মচন চ' মই কৈছো যে আগৰ চেপ্তাৰৰ লগত লিংক থকা বস্তু হয় বিকজ তোমালোকে বহুতবাৰ

ইয়াৰ আগলৈকে আমি যিমানবিলাক চেপ্টাৰচ পঢ়িছো লজ অফ মচন আমি পঢ়িছিলো মচন অফ পাৰ্টিকল ইন এ ষ্ট্ৰেইট লাইন বা ইন এ প্লেন দুইটাৰ ক্ষেত্ৰত আমি বস্তু এটা বুলি কোৱাৰ লগালগ সেইটোক আমি এটা বিন্দুৰ দ্বাৰা দেখাইছিলো মনত আছেনে আমি কিহৰ দ্বাৰা দেখাইছিলো পইণ্ট মাছ এটা পইণ্ট মাছ কিন্তু ইয়াত আমি এটা পইণ্ট হিচাপে নেদেখাওঁ যদি মই মোবাইলটোৰ শ্বেপটো তোমালোকে ৰেকটেংগুলাৰ দেখিছা

এতিয়া আমি তাৰমানে চিষ্টেম অফ পাৰ্টিকুল বুলি ক'লে কিহৰ কথা বুজিম বডি আৰু বডিটোক যিটো শ্বেপত আছে আমি সেইটো শ্বেপত ৰাখি এই চেপ্টাৰটোত ডিচকাছ কৰিম ছাৰ বডীটোক কিয় চিষ্টেম অফ পাৰ্টিকুল বুলি ক'লে বিকজ আমি জানো যে এনি কাইণ্ড অফ বডি ইজ মেড আপ অফ এটমছ যিকোনো কাইণ্ডৰ বডিয়ে কিহৰ দ্বাৰা বা মেটাৰ ইজ মেড আপ অফ এটমছ কিহৰ দ্বাৰা বনি আছে এটমৰ দ্বাৰা হয়নে চ' এই এই বস্তুটো ইভেণ্ট কিহৰ দ্বাৰা বনি আছে এটমৰ দ্বাৰা প্ৰতিটো এটমৰে মাছ আছে প্ৰতিটো এটমক যদি কনচিডাৰ কৰো মই কব পাৰিম যে এসোপামান পাৰ্টিকুল আছে এই বডিটো যেনেকে তোমালোকে পঢ়িছিলা এক কোষী প্ৰাণী বহু কোষী প্ৰাণী বহু কোষী প্ৰাণীত কি থাকে ঢেৰ কোষ থাকে আৰু এক কোষী প্ৰাণীত কি থাকে এটা কোষ থাকে চ বহু কোষী প্ৰাণীক তুমি কি বুলি ইমাজিন কৰিব পাৰিবা যে এসোপামান কোষৰ এটা চিষ্টেম তাৰমানে বুজি পাইছা তেনেকে আমি বডিবিলাকক কি বুলি ইমাজিন কৰিব পাৰিম এশোপামান পাৰ্টিকুলাৰ এটা চিষ্টেম ইয়াত ঢেৰ পাৰ্টিকুল আছে আৰু পাৰ্টিকুল ইন দ্য চেন্স তাৰমানে ঢেৰ এটম আছে বুজি পাইছা এতিয়া চোৱা আজি এইটো আমাৰ লেকচাৰ ওৱান হ'ব অবিয়াছলি চ' আজিৰ ক্লাছটোত আমি কি কি ডিচকাছ কৰিম মই এক্সট্ৰাকে আকৌ কণ্টেণ্ট হিচাপে ৰখা নহ'ল আমি ডাইৰেক্টলি প্ৰথমতে এই বস্তুটোৰ পৰাই যাম ইয়াত কোনো কাইনেমেটিক্স বা ডাইনেমিক্সৰ মাজত ডিফাৰেঞ্চ বুলি ডিৰেক্টলি তোমালোকে কোনো টপিক নোপোৱা অ'কে কিন্তু আমি কিহৰ বাবে পঢ়িছোঁ বিকজ আমি ফিজিক্সটো সদায় কিছুমান ব্ৰাঞ্চৰ আণ্ডাৰত ডিচকাছ কৰোঁ লাইক অপটিক্স লাইক এষ্ট্ৰ' ফিজিক্স লাইক মেকানিক্স লাইক থাৰ্মডাইনেমিক্স অ'কে থাৰ্মডাইনেমিক্স য'ত আমি হিট টেম্পেৰেচাৰ এইবিলাকৰ কথাই আমি ডিচকাছ কৰিম মেকানিক্স য'ত আমি ফ'ৰ্চ ফ্ৰিকশ্যন ভেলচিটি এক্সিলাৰেচন ডিচটেঞ্চ টাইম এইবিলাকৰ কথা ডিচকাছ কৰিম অ'কে অপটিক্স য'ত আমি লেন্স মিৰৰ ৰিফ্ৰেকশ্যন ৰিফ্লেকশ্যন ডিফ্ৰেকশ্যন এইবিলাকৰ কথা আলোচনা কৰিম আৰু আমি যেতিয়া মেকানিক্সলৈ মেকানিক্সৰ কথা আলোচনা কৰিম তেতিয়া আমি তাত কি পাম বুলি কৈছো ভেলচিটি এক্সিলাৰেচন ডিচপ্লেচমেণ্ট টাইম স্পীড ফ্ৰিক ফ্ৰিকশ্যন ফ'ৰ্চ ৱৰ্কডাউন পাৱাৰ এইবিলাক বস্তু পাওঁ আৰু এই বস্তুবিলাক পাওঁতে সেই মেকানিক্সখনকো আকৌ আমি দুটা টাইপত ভাগ কৰিব পাৰোঁ আমি আগৰ চেপ্তাৰত আমি কৈছিলোৱেই যে ডাইনেমিক্স এণ্ড কাইনেমেটিক্স

ং যে ইয়াত ফৰ্চ দিয়া হৈছে ফৰ্চ দিয়াৰ ফলত তাত ৰিজাল্ট হিচাপে কি পাইছা হোৱাট ইজ দা ইফেক্ট অফ দিছ মচন কি ইফেক্ট হৈছে ইফেক্ট এটাই হৈছে যে ইয়াত ডিচপ্লেচমেণ্ট আহিছে ইয়াত ভেলচিটি আহিছে ইয়াত এক্সিলাৰেচন আহিছে ইয়াৰ পৰা অলপমান টাইম লৈছে মনটো হোৱাৰ বাবে অহা এইবিলাকৰ বিষয়ে আমি ক'ত আলোচনা কৰিন প্লাছ মেটিক্স মনৰ লগত ৰিলেটেড অংক আমি এইবিলাক উলিয়াবলৈ কিছুমান অংক নকৰোঁ জানো সেই মেথামেটিক্স বিলাক ক'ত ইনক্লুড হৈ থাকিব এই ইফেক্টবিলাক কেলকুলেট কৰিবৰ বাবে কাইনেমেটিক্সৰ চ' ক্লিন এণ্ড ক্লিয়াৰ এটা তোমালোকৰ কনচেপ্ট হ'লনে ইয়াত যে হোৱাট ইটো হ'ল যে এই চেপ্তাৰটোত আমি এটা পাৰ্টিকুল নহয় আমি ধৰিম বডিটো যিটো শ্বেপত আছে আমি সেইটো হিচাপে ধৰিম যদি আমি মানুহ এটাৰ কথা কৈছো মানুহটোক এটা পইণ্ট বুলি নধৰো বুজি পাইছা মানুহটোৰ শ্বেপতে ইমাজিন কৰিব লাগিব

প্ৰথমতে আহি যোৱা ৰিজিট বডি কি হয় আমি আগতেও কৈছো যে কি হয় ৰিজিট বডি ৰিজিট বডি মানে যাৰ এটা পাৰ্টিকুলাৰ শ্বেপ এণ্ড চাইজ থাকে অ'কে পাৰ্টিকুলাৰ নিজৰ যি এটা শ্বেপ এণ্ড চাইজ থাকে এতিয়া আমি ৰিজিট বডী বুলি কওঁতে ইয়াত লিখিছো যে আইডিয়েলি এ ৰিজিট বডি আইডিয়েলি আইডিয়েলী ৱৰ্ডটো কিহৰ বাবে ইউজ কৰা হৈছে কৈ আছো চোৱা আমি জানো যে ৰিজিট বডি একচুৱেলি একজিষ্ট নকৰে কত পাইছিলো আমি চেপ্তাৰ এইটত পাইছিলো যে এনেকুৱা কোনো বডিয়ে পৃথিৱীত নাই যাৰ নিজৰ শ্বেপ আৰু চাইজতে থাকিব তাক যদি আমি মৰিয়াই দিওঁ তাৰ চেপ বা চাইজটো চেঞ্জ হবই এনেকুৱা কোনো বডি নাই হুইচ ইজ পাৰফেক্টলি ৰিজিট পাৰফেক্টলি ৰিজিট ধৰণৰ কোনো বডি নাই বিকজ যিকোনো বডীক আমি এক্সটাৰ্নেলি ফ'ৰ্চ এপ্লাই কৰি কি ক'ব পাৰো তাৰ চেপ তাৰ চাইজ এইবিলাক বস্তু আমি চেঞ্জ কৰিব পাৰো কিন্তু যদি তুমি ভাবি লোৱা যে এক্সটাৰনেল ফৰ্চ আমি দিয়া নাই তেতিয়াহ'লে য়েছ তুমি পানী এখিনিৰ মাজত আৰু তুমি এনেকুৱা ধৰণৰ চলিড বস্তু এটাৰ মাজত তুমি ডিফাৰেঞ্চটো বুজি পাবা যে ৱাটাৰ বা যিকোনো ধৰণৰ ফ্লুইড এটা লিকুইড এটা আমি যদি থৈ দিওঁ পকাখনত সি বৈ গুচি যাব সি নিৰ্দিষ্ট শ্বেপ বা চাইজত থকাৰ কোনো কথা নাই হয়নে গ্লাছটোত থৈ দিলে গ্লাছৰ শ্বেপ লব বাতিটোত থৈ দিলে বাতিটোৰ শ্বেপ লব কিন্তু এনেকুৱা নহয় যে আইচ এটুকুৰা যদি তুমি থৈ দিয়া গ্লাছটোত থৈ দিলে গ্লাছটোৰ শ্বেপ লৈ লব অ গলি গ'লে বেলেগ কথা বা আইৰনৰ বল এটা কাঠৰ টুকুৰা এটা নিৰ্দিষ্ট এটা কোৱা হৈছে যে আমি আইডিয়েলি বৰ্ডটো লগোৱা হৈছে বিকজ পাৰফেক্টলি ৰিজিট বডি পোৱা নাযায় বাট আমি যদি ইমাজিন কৰি লওঁ যে এটা বডি আছে যিটো পাৰফেক্টলি ৰিজিট হয় যাৰ নিৰ্দিষ্ট চাইজ আৰু শ্বেপ আছে আৰু সি সদায় সেইটো শ্বেপতে থাকিব সেইটো চাইজতে থাকিব চ সেইটোক আমি কি বুলি ক'ম আমি ইট ইজ এ বডি উইথ এ পাৰফেক্টলি ডেফিনিট এণ্ড আনচেং শ্বেপ এটা হৈছে তোমালোকে দেখিছা হয়নে পাৰফেক্টলি এটা আৰু আনচেঞ্জিং শ্বেপটো চেঞ্জ নহয় আৰু মই কৈছোঁ কিন্তু এক্সটাৰনেল ফ'ৰ্চ দিলে চেঞ্জ হৈ যাব ঠিক আছে চ' দা ডিচটেঞ্চ বিটুইন অল পেয়াৰ্ছ অফ পাৰ্টিকুলডি ডু নট চেঞ্জ আমি এটা বস্তু জানো যে পেয়াৰ মানে কি ডাবল ডাবুল জোৰা হৈ থকাটোক পেয়াৰ বুলি কওঁ ইয়াত যিকোনো দুটা পইণ্ট যদি তুমি ইমেজিন কৰি লোৱা টু অকে দিছ ইজ নাম্বাৰ থ্ৰী দিছ ইজ নাম্বাৰ ফ'ৰ চ' এই এক আৰু দুইটোক মই এটা পেয়াৰ হিচাপে লৈ ললো এই বডিটোত থকা দুটা পইণ্ট এই পইণ্টকেইটাৰ মাজত যিটো ডিচটেঞ্চ আছে এই পইণ্টকেইটাৰ মাজত ডিচটেঞ্চ আছে তাক আমি কি বুলি ক'ম যে এইটো এটা ডিচটেঞ্চ এটা পেয়াৰৰ মাজত এইটো এটা ডিচটেঞ্চ আন এটা পেয়াৰৰ মাজত এই দুটা পেয়াৰৰ মাজত থকা ডিচটেঞ্চটো কেতিয়াও চেঞ্জ নহয় যিমানটো আছে সিমানটোৱে থাকিব কিয়নো ইয়াৰ শ্বেপটো চেঞ্জ নহয় ন ই যিমানটো ডিচটেঞ্চত থাকিব দুটা দুটা পাৰ্টিকুলৰ মাজৰ ডিচটেঞ্চটো ইয়াত সিমানটোৱে থাকিব বা ইয়াৰ ক্ষেত্ৰতো যদি তুমি চোৱা এই ডিচটেঞ্চবিলাক কি থাকিব সিমানেই থাকিব তাৰমানে আমি কি গম পালো যে দুটা দুটা পাৰ্টিকুলৰ মাজৰ যিবিলাক ছেপাৰেচন সেই ডিচটেঞ্চবিলাক ইয়াত চেঞ্জ হৈ নাথাকে কিয়নো ইয়াৰ শ্বেপটো ডিফাইন হয় এয়াই হৈছে ৰিজিট বথি এতিয়া আমি যদি আহো কাইণ্ড অফ মচন ইন এজিট বডি আমি আৰু কেনেকুৱা তিনিটা মন আমি ট্ৰেন্সলেচনেল ৰটেচনেল আৰু প্লেনাৰ মচনৰ কথা পঢ়িবলৈ গৈ আছো কাৰ এটা ৰিজিট বডি তাৰমানে এনেকুৱা এটা বস্তুৰ ম'চন যিটো বস্তুৰ এটা নিৰ্দিষ্ট শ্বেপ আৰু নিৰ্দিষ্ট এটা চাইজ থাকে এতিয়া চোৱা আৰু প্লেনাৰ মচন এতিয়া এই তিনিটা মন গোটেই চাইকেলখনতে বুজি পেলাব পাৰোঁ ইনিচিয়েল পজিশ্যন এইটো এইডোখৰত আছিলে প্ৰাৰম্ভিক অৱস্থান আৰু চাইকেলখন চলাই গৈ মানুহটোৱে এই পজিশ্যনটো পালেগৈ ইয়াত মানুহটোৱে পোনে পোনে যিমান দূৰ গ'ল পোনে পোনে গৈছে ন যে ইয়াৰ পৰা ইয়ালৈকে গ'ল

চকাটো নন ষ্টপ তাত ঘূৰি আছে তাৰমানে কি হৈ আছে তাত চকাটো ৰোটেট হৈ আছে মানে ইয়াৰ পৰা ইয়ালৈকে যাওঁতে তোমালোকে দেখিছা যে চকাটো যিহেতু ঘূৰি আছে তাত আমি কিহৰ কথা ক'ব পাৰিম পাৰিম ভাইব্ৰেচনেল মচনৰ কথা আমি ইয়াত নপঢ়ো ভাইব্ৰেচনেল মচনৰ কথা আমি এছ এইচ এমত পঢ়িম চিম্পুল হাৰমনিক মচন সেইটো চেপ্তাৰ আমাৰ বেলেগকে আছে অকে তাত আমি ধুনীয়াকে পঢ়িম এতিয়া আমি জাষ্ট এই তিনিটাৰ কথা পঢ়িম দেই যেতিয়া বস্তুটো ৰোটেট কৰিব এডাল এক্সিছৰ সাপেক্ষে তাক আমি এতিয়া এই ৰং মনটো এই দুইটা মনত একেলগে থাকে আমি যেতিয়া ট্ৰেন্সলেচনেল আৰু ৰ'টেচনেল একেলগে পাওঁ তেতিয়া আমি কি পাম ৰং মচন পাওঁ তাৰমানে এই চকাটো যে ঘূৰি আছে কি কৰি আছে ৰোটেট কৰি আছে

ঘড়ীৰ কাটাডাল যে ঘূৰি আছে ঘড়ী কাটাডাল একে জেগাতে থাকি তাত এনেকে ঘূৰি আছে আৰু জাষ্ট ঘড়ী কাটাডাল বোলে এসপা ঘূৰি ঘূৰি এনেকে গৈ আছে এইটো নহয় নহয় ঘূৰিও আছে আগলৈও গৈ আছে ডেট ইজ কল্ড ৰং মচন বুজি পাইছা পোনে পোনে নুঘূৰাকে আগলৈ গৈ আছে পেইনটো এনেকে নি আছো এইটোক কোৱা হব কি বুলি এইটো কোৱা হ'ব কি বুলি ধৰি লোৱা মই আৰু এটা এক্সাম্পল দিওঁ যে বল এটা দলিয়াই দিছা এনেকে আৰু বল এটা কৰিছে ঘূৰি ঘূৰি আগলৈ গৈছে তাতো হৈ আছে আৰু আগলৈ গৈ আছে ট্ৰেঞ্চলেচনেল নুঘূৰাকে পোনে পোনে বলটো আগলৈ যদি গৈ থাকে সেইটোক আমি কি বুলি ক'ম অনলি ট্ৰেঞ্চলেচনেল মন আইডিয়া এটা হ'লনে ইয়াৰ ন কৈ দিয়া আৰু আমি একচুৱেলি ইয়াক প্লেনাৰ মচন বুলি কিহৰ বাবে কওঁ ৰং মচনটো ইয়াত এক্স আৰু ৱাই দুইডাল এক্সিছে অকল ৱাই দ্বাৰা দেখাব নোৱাৰো এখন প্লেন লাগে কিয় এই এই বৰ্ডখন এখন প্লেন হয় কিয়নো বৰ্ডখনত মই অকল আগলৈ লিখিব নোৱাৰো মই ওপৰলৈও লিখিব পাৰো তললৈ লিখিব পাৰো এইখন এখন প্লেন হয় হয়নে চ' প্লেনৰ মচন বুলি ক'লে বুজিবা তাত এক্স ৱাই দুইডাল এক্সিছ আমাক লাগিব ৰংচন অবজেক্টটোৰ ডিচপ্লেচমেণ্ট হ'ব লাগিব আমি আৰম্ভণিহে আছামিচ ৰেপ এটা আছিলে শুনিছিলা নেকি কোনোবা যদি শুনা আছা কবাচোন চেঞ্জলেচনেল মচন ইয়াত মই লিখি ৰাখিছো যে দ্য মচন ইন হুইচ দ্য লাইন ড্ৰন বিটুইন টু ইণ্টাৰনেল পইণ্ট অলৱেজ টেৰেল টু ইটছে মই এটা মচন তোমালোকক দেখাই আছো চোৱা মই ইয়াত এনেকুৱা ধৰণৰ খেলি দেখাইছো বডিটো বিকজ বডিটো একদম ঘূৰণীয়া হব লাগিব যিকোনো শ্বেপৰ হব পাৰে ঠিক আছে যিকোনো শ্বেপৰ হব পাৰে এইটো এটা বডি এই বডিটো গম পাইছা আগলৈ নি আছো অকে একেটাই বডিটোৱেই দেখাত অলপ বেলেগ বেলেগ লাগিব পাৰে বাট তোমালোকে ইমাজিন কৰা যে একেটাই বডি আম নহয় আকৌ এইটো ইমাজিন কৰিব পৰা আম এটাই হল যেনিবা কি কথা আছে চ এই বডিটোত কি হৈছে যেনিবা দুটা পইণ্ট কনচিডাৰ কৰিলা এ আৰু বি হা এই এ বি পইণ্ট কেইটাৰ যিটো জইনিং এইবাৰতো বডিটো আগলৈ গৈ আছে অ ইয়াত কি হৈ আছে ইয়াত হৈ আছে ট্ৰেঞ্চলেশনেল ট্ৰেঞ্চলেচনেল মন ইয়াত হৈ আছে বডিটো আগলে গৈ আছে অকে বডিটো যেতিয়া আগলৈ গৈ থাকিব এইবি মাজৰ এই জইনিং বা এনেকুৱা হৈ নাযায় সি পেৰেলে অভিয়াছ কথা তুমি পেইনটোৰ ক্ষেত্ৰত ভাবা মই যদি কওঁ পেইনটো অকণো মই এনেকুৱা বা এনেকুৱা নকৰো চিধা চিধি পোনে পোনে আগলৈ নি থাকো ত' এই পেইনটো এইডোখৰত থকা পজিশ্যনটোত যেনেকে আছে কেনেকে আছে এনেকে আছে আৰু অলপ আগলৈ নিলে এনেকে থাকিব আৰু অলপ আগলৈ নিলে থাকিব নাই আছে চ' এই পেইনটোৰ ঘূৰণীয়া বা যিকোনো আছে তাত মই দুটা পইণ্টৰ মাজৰ লেংথটোক এই পেইনটোৰ নিচিনা ইমাজিন কৰিব পাৰো চাক যেতিয়া মই বডিটো যেতিয়া পোনে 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 আগলৈ নি থাকিম তেতিয়া এই দুটা পইণ্টৰ মাজত যিটো জইনিং লাইন হব তাৰ মাজত এ আৰু বিৰ মাজত যিকোনো দুটা পইণ্টৰ মাজত এই লাইনটো যদি এনেকে দেখিছা চাপ'জ এটা লাইন আছে হা বেলেগ দুটা পইণ্টৰ মাজত সেই লাইনটো তেনেকে পাবা আৰু এই লাইনটো যদি এনেকে আছে

কথাটো বুজি পাইছেনে ছেইম ভেলচিটিৰে প্ৰতিটো পাৰ্টিকুল আগলৈ মুভ কৰিব লাগিব তাত ইটোতকে সিটো পাৰ্টিকুল আগবাঢ়ি গ'লে বডিটো বোলে এই অংশটো আগবাঢ়ি গুচি গ'ল এনেকুৱা বেকা হৈ নাযাব জান এইবিলাক বুজিছা গতিকে ইয়াত দুটা বস্তু মনত ৰাখিবা এটা হ'ল যিকোনো দুটা ইণ্টাৰনেল পাৰ্টিকুলৰ মাজৰ যিটো জইনিং লাইন সেইটো পেৰেলে পেৰেলি যাব ইয়াত যদি এনেকে আছে ইয়াত এনেকুৱা হৈ নাযায় এনেকেই থাকিব ইয়াত এনেকুৱা হৈ নাযায় এনেকেই থাকিব যদি ইয়াত এনেকে আছে ইয়াতো এনেকে থাকিব এনেকে থাকিব সেই দুটা পাৰ্টিকুলৰ মাজৰ জইনিং লাইনটো টুৱেণ্টি মিটাৰ পাৰ ছেকেণ্ড চ' ভেলচিটি চেঞ্জ নহয় ডিৰেকশ্যন মেগনিচিয়ন দুইটা একেই থাকিব প্ৰতিটো পাৰ্টিকুলাৰ বাবে বডিটোৱে মুভ কৰিছে মিনছ তাত থকা প্ৰতিটো পাৰ্টিকুলে সেইফালেই মুভ কৰিছে সিমান স্পীডতে মুভ কৰিছে চোৱা মই এটা মই বেলেগ এটা চেপত আঁকি দিলো একেটাই কথা ধৰি লোৱা এনেকুৱা টাইপৰ বডি এটা আছে বডিটো এনেকে আগলে গৈ আছে এই যিটো মচন ইয়াক মই এটা নাম দিব পাৰো এইটোক কোৱা হয় ৰেক্টিলাৰ ট্ৰেঞ্চলেচন এই ট্ৰেঞ্চলেশ্যনেল মচনটোক মই ক'ব পাৰো ৰেক্টিলিনিয়াৰ ট্ৰেঞ্চলেশ্যন এইবাৰ মই এনেকুৱা কৰিলো চোৱা বডিটো ইয়াত আছে তাৰপিছত ইয়াত আছে তাৰপিছত ইয়াত আছে বা তাৰপিছত ইয়াত আছে তাৰমানে কি কৰিছো ইয়াত মই পেইনটো চিধা চিধি এনেকে লৈ যোৱাৰ নিচিনা হৈছিল আৰু ইয়াত কেনেকুৱা হৈছে আগলৈ গৈছে বাট এনেকে এনেকে নিছো এনেকে এনেকে নিছো বুজি পাইছা নে ইয়াত এটা ইয়াত ইয়াত যদি তুমি পাঠটো চাবলৈ যোৱা এই এ বি এ বি এ বি লাইনটো তোমালোকে দেখিবা যে একদম ষ্ট্ৰেইট লাইন দুটাৰ মাজত আছে ইয়াত এনেকুৱা হৈ আছে পেৰেলে আছে বাট এনেকে আছে এটা কাৰ্ভৰ নিচিনা ৰাস্তাত আছে কিন্তু পেৰেলে আছে পেনটো যদি ইয়াত এনেকে আছে ইয়াত এনেকুৱা বা এনেকুৱা হোৱা নাই এনেকে আছিলে যদি এনেকে আছে এনেকে আছে এনেকে আছে বাট এনেকুৱা এটা ৰাস্তাত মই তাক আগলৈ নিছো চ ইয়াৰো এটা নাম আছে এইটোক কোৱা হয় কাৰ্ভিলিনিয়াৰ ট্ৰেঞ্চলেচন ইয়াক আমি কি বুলি কওঁ কাৰিনিয়াৰ ট্ৰেঞ্চলে তাৰমানে এটা কাৰ্ভৰ নিচিনা পাঠত আমি তাক পোনে পোনে আগলৈ লৈ গৈছো নুঘুৰোৱাকে লৈ গৈছো তাৰমানে মোৰ ষ্টি টেখন এই এখন ষ্টি টে হৈ থকা ইয়াত বিশে কিবা কিবি থ বিস্কুটৰ টেমা থাকে ভুজিয়াৰ টেমা থাকে পৰি আছে এইফালে সাংঘাতিক আৰু তুমি এইখন চালে ভয় খাই যাবা তেতিয়া ভাবিবা ছাৰ এনেকুৱা আমি কি বুজা পঢ়ি নাথাকোতো আজিকালি মই বিচনাত শুই শুইহে পঢ়ো বহিলে ছখনতে বহি তাতে কিতাপখন লৈ পঢ়ো মোবাইলটো লৈ পঢ়ো এনেকে লিখা মেলা কাম ইমান কৰি নাথাকো তাৰমানে বুজি পাইছে এখন চাব নোৱাৰা হৈ আছে এখন দেখাব নোৱাৰি মই এখন দেখাবলৈ হ'লে ঠিক কৰি ল'ব লাগিব একবাৰ এইটো আমি যদি বুজিলো এইবাৰ ইন হুইজ অল ইণ্টাৰনেল পাৰ্টিকলছ মুভ ইন এ চাৰ্কুলাৰ পাৰ্থ এবাউট এ ফিছ ইজ কল্ড ৰোটেচনেল মচন চ এই বস্তুটো কবলৈ যোৱাৰ আগতে মই এটা বেলেগ বস্তু ক'ব লাগিব কি কৈছে ট্ৰেঞ্চলেচন মচন ভাগ নেকি এই দুটা য়েছ ট্ৰেঞ্চলেচনেল মচনৰ দুটা ভাগ আছিলে এটা আছিলে লিনিয়াৰ ট্ৰেঞ্চলেচনেল আৰু এটা হ'ল আমি কি বুলি কলো কাৰিনিয়াৰ কাৰ্ভৰ নিচিনাকে হ'ল চ এই বস্তুটো ইম্পৰ্টেণ্ট হয় মই আগতীয়াকৈ মচন তোমালোকে চবে জানা যে ইফ ইট ইজ দ্য নিউক্লিয়াছ এইটো যদি তুমি নিউক্লিয়াছ বুলি ভাবা নিউক্লিয়াছৰ এৰাউণ্ডত দিছ ইজ দা অৰবিট অফ দিছ এটম এই এটমটোৰ অৰবিট হয় য'ত ইলেক্ট্ৰন বিলাকে ৰিভলভ কৰি থাকে ন মই চোৱা মই আৰ্থ আৰু চানৰ এক্সাম্পলটো ইয়াত বৰ দিব খোজা নাই বিকজ চানটো যদি ইয়াত থাকে আৰ্থটো এটা পেৰাবলিক পাথতহে মুভ কৰি থাকে চাৰ্কুলাৰ পাথ বুলি নকয় সেইটো হয় নে নহয় চাৰ্কুলাৰ পাথ হ'ব লাগিলে ছানটো ক'ত থাকিব লাগিছিলে একদম চেণ্টাৰত হয়নে চানটো একদম চেণ্টাৰত থাকিব লাগিছিলে আৰু পাথটো একদম চাৰ্কুলাৰ হ'ব লাগিছিলে আমি তথাপিতো চাৰ্কুলাৰ পাথৰ ইমাজিনেশ্যন আমি তাত আমি ক'ব পাৰো ফৰ এক্সাম্পল আমি ইমাজিন কৰি ল'ব পাৰো আৰু তেনেকে

তেনেকে ধৰণে এই ইলেক্ট্ৰনটোৰ এটা মচন আছে যে ইলেক্ট্ৰনটোৱে চাৰিওফালে লগতে নিজৰ গাটো ঘূৰাই থাকে জানানে এইটো এনেকে ইলেক্ট্ৰনটোৱে এনেকে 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 ঘূৰি থাকে সি নিজৰ গাটোও ঘূৰাই থাকে আৰু তাৰ চাৰিওফালেও ঘূৰি থাকে চ' এই ইলেক্ট্ৰনটোৱে যেতিয়া নিজৰ এক্সিছ ডালৰ সাপেক্ষে যেতিয়া নিজৰ গাটো ঘূৰাই থাকে সেইটোক কোৱা হ'ব কি বুলি ৰ'টেশ্যনেল আৰু আমি যদি চাৰ্কুলাৰ পাঠটোত যে সি এক পাক ঘূৰিছে সেইটো কোৱা হ'ব চাৰ্কুলাৰ মচন চাৰ্কুলাৰ মচনত বস্তুটোৰ এক্সিছটো নিজৰ গাত নাথাকে তুমি নিউক্লিয়াছটোৰ মাজেৰে ফুটা কৰি এনেকে লাখিডাল ভৰাই দিছো বুলি ভাবা

তাৰ পিছত চোৱা ইয়াত আকৌ আমি কি কৈছো চাবা আমি আমি ইমান চিম্পুলকে বুজি থলে নহবতো ক্লাছ ইলেভেনত আহি আমি ঘূৰি থাকিলে চাৰ্কুলাৰ নিজৰ মানে নিজৰ অক্ষৰ সাপেক্ষে ঘূৰিলে তাক কোৱা হয় ৰটেচনেল মচন ইমান চিম্পুলকে নহব বস্তুবিলাক অকণমান আমি ডিটেইলত যাব লাগিব মন হুইজাৰনেল পাৰ্টিকল মুভ ইন এবাউট এলেচনেল এটা আছিলে এনেকে ছাৰ কিয় দেখাইছে বাৰে বাৰে বিকজ মই ইৰেগুলাৰপত দেখাইছো ইৰেগুলাৰ শ্বেপ মানে তুমি সদায় শ্বেপ বুলি কলে ট্ৰায়েংগুলাৰপ ৰেক্টেংগুলাৰ্প স্কুৱাৰ শ্বেপ চাৰ্কুলাৰ শ্বেপেল এইবিলাকে ভাবা এনেকুৱা এটা শ্বেপ যাৰ কোনো নামেই নাই ধৰি লওক যিকোনো কিবা এটা লাঠি এডাল পইণ্ট ইজ পি এইডাল লাঠিডাল আৰু তাতে মই কাগজ এটা গুজি দিলোঁ কাগজৰ টুকুৰা এটা গুজি তাক মই এনেকৈ ঘূৰাই দিলোঁ ঠিক আছে এই পইণ্টটোৰ সাপেক্ষে মই ঘূৰাই দিলো ঘূৰাই দিলে নিশ্চয় ইয়াৰ পজিশ্যনটো চেঞ্জ হ'ব ই যদি এতিয়া ইয়াত আছে অলপ সময় পিছত গৈ হয়তো সিশ্যনটো পাইছেনে সেই পজি কি হোৱা দেখিছা এই মনটোত কি হৈছে এই মনটো বেলেগ আগৰ মচনটো এনেকুৱা আছিলে যে এনেকুৱা টাইপৰ যদি বডিটো আছিলে সি এইডলৈকে গুচি গৈছিলে পোনে পোনে ইয়াতো বেলেগ হৈছে কাহিনীটো কি হৈছে ইয়াত কাহিনীটো যে ইয়াত চব ইণ্টাৰ্নেল পাৰ্টিকুলে মুভ কৰিছে চাৰ্কুলাৰ পাথত এবাউট এ ফিক্স এক্সিছ এইডাল হৈছে পাৰ্টিকুল যদি ইয়াত আছিলে এতিয়া গৈ সি ইয়াত ই যদি ইয়াত আছিলে এতিয়া গৈ সি ইয়াত হয়নে সি ঘূৰি থাকিব তাৰমানে বুজি পাইছা আৰু কোৱা হৈছে হি আৰ দ্য লাইন অফ জইনিং টু আইডেণ্টিকেল পইণ্টছ ৰিমেইন পেৰেল টু ইটছে কি বুলি কোৱা হৈছে লাইন অফ জইনিং টু আইডেণ্টিকেল পইণ্টছ এইটো অকণমান লিখাটো ভুল হৈ থাকিলে লাইন অফ জইনিং টু ইণ্টাৰনেল পইণ্টছ ডিমেইন হ'ব লাগিছিলে আগতে আমি পাইছিলো যে ইয়াত পেৰেলে থাকে এই দুটা পইণ্টৰ মাজত জইনিং লাইনকেইটা পেৰেলে থাকে ট্ৰেন্সলেচনেল মচনত ইয়াত নাথাকে তুমি এই দুটা পইণ্ট চোৱা আৰু এই দুটা পইণ্ট চোৱা

এই মেণ্টটোত এনেকে আছে ইয়াৰ মাজৰ যিটো আছে তাহাঁতি পেৰেলি পাইছে নাই এইটো তাৰমানে পেৰেলেকেইটা নাই পেৰেলে ইয়াত পেৰেলে নাথাকে সেই বস্তুটো কোৱা হৈছে আৰু ইয়াত প্ৰতিটো পইণ্টে ৰোটেট কৰি থাকে সেই বস্তুটো তোমালোকে এই ডায়গ্ৰামটোত বেটাৰ বুজিব পাৰিবা এডাল মই এক্সিছ দেখালো এই এক্সিছ ডালৰ সাপেক্ষে আহ বডিটো চাপ'জ এনেকে ৰ'টেট কৰি আছে এইটো এটা বডি চেনেকে ঘূৰি আছে ইয়াৰ সাপেক্ষে এনেকে ঘূৰি আছে ঘূৰি আছে চাকিলে ইয়াত কি হব এই পইণ্টটো সিও এটা হয় নে এই পইণ্টটো সিও এটা চাৰ্কুলাৰ পাঠত ঘূৰি থাকিব এই পইণ্টটো সিও এটা চাৰ্কুলাৰ ই যদি ঘূৰি আছে বডিটোত তুমি ইমাজিন কৰা তুমি এই ঘূৰণীয়া বস্তু এটা লোৱা কিবা এটা বস্তু এটা লোৱা তাতে তুমি কিবা এটা কলমেৰে চিন এটা দি লোৱা তাৰপিছত তুমি বডিটো ঘূৰাই থাকা কেনেকুৱা লাগিব এই পইণ্টটো যেন ঘূৰি আছে লাগিবলৈ নালাগে সেই বস্তুটো আমাক কোৱা হৈছে যে এই মচনটোত প্ৰতিটো ইণ্টাৰনেল পাৰ্টিকুলে মুভ কৰি থাকে এটা চাৰ্কুলাৰ পাঠত পাৰ্টিকুলাৰ বিলাক চাৰ্কুলাৰ পাঠত থাকে যেতিয়া ৰটেচনেল ম'চনত আছে পাৰ্টিকুল বিলাক চাৰ্কুলাৰ পাঠত থাকে চোৱা এই পাতটো এই পাৰ্টিকুল যেতিয়া ঘূৰি থাকিব তাৰ কাৰণে এই ৰাস্তাটো কেনেকুৱা হ'ব এটা চাৰ্কুলাৰ তাৰ কাৰণে কিন্তু অভাৰ অল বডিটোৰ বাবে আমি কি বুলি ক'ম সেইটো এটা ৰ'টেশ্যনেল মচন তাৰমানে চিষ্টেম অফ পাৰ্টিকুল বা এটা বডিয়ে যেতিয়া ৰটেশ্যনেল মচন কৰি থাকে তাত থকা প্ৰতিটো পাৰ্টিকুলে কি মচন কৰি থাকে চাৰ্কুলাৰ মচন বিকজ ই এটা চাৰ্কুলাৰ পাঠত মুভ কৰি থাকে বুজি পাইছানে চি এছ চি লিখো যে লিখো বুজি পালো নে কোৱা আমি এইখিনিয়ে পঢ়িম আজি ডিটেইলত পঢ়িম নেক্সট ক্লাছতহে চেণ্টাৰ অফ মাছত সোমামগৈ নেভাৰ কেতিয়াও হ'ব নোৱাৰে ভেলচিটি চেম কেতিয়াও হ'ব নোৱাৰে পেৰেলে নহয় য়েছ কিয় ভেলিটি চেম হব নোৱাৰে আমি জানো যে চাৰ্কুলাৰ ম'চনে হওকচনেল মচনে হওক তাত আমি মনত পৰিব যে ডিৰেকচন চেঞ্জ হলেওতো ভেলচিটি একে নাথাকে য়েছ আমি কব পাৰো স্পীড একে থাকিব হয়নে স্পীড একে থাকিব প্ৰতিটো পাৰ্টিকুলাৰ তুমি দেখিবা ইয়াত চাৰ্কুলাৰ পাথত ঘূৰি থাকোতে কি হব ভেলচিটি ইয়াৰ এফালে আছে এই সময়ত এইফালে আছে এইটো সময়ত এইফালে আছে ডিৰেকশ্যন চেঞ্জ হৈ আছে ন ভেলচিটি একে থাকিব নোৱাৰে পানীলাও যেন লাগিছে এইডাল হৈছে এক্সিছ আৰু এই এক্সিছ ডালৰ সাপেক্ষে এই বডিটোৱে চাপ'জ মুভ কৰা দেখাইছো এইবাৰ মই বেলেগ এটা চেপত আঁকি দিলো এইটো কিন্তু পানীলাও চেপ হবই নোৱাৰে এতিয়া চাওক এইবাৰ মই কলো যে এইটো এটা পইণ্ট পি ৱান আৰু সি যেতিয়া পি ওৱান পাৰ্টিকুল যিটো ৰাস্তা আছে এই ৰাস্তাটোত ঘূৰি থাকিব থাকিব ন আৰু এটা পাৰ্টিকেল চাওঁ এই ৰাস্তাটোত ঘূৰি থাকিব হয়নে জাষ্ট মই তাহাঁতৰ ৰাস্তা কেইটা দেখাইছো বেলেগ একো বস্তু দেখুওৱা নাই ইয়াতে দেই যে তাহাঁতি কেনেকুৱাকে চাৰ্কুলাৰ পাঠ এটাত ঘূৰি থাকিব দুটা পাৰ্টিক হয়নে এতিয়া চোৱা

দেখিয়ে গম পাইছা এই প্লেন এইডাল দেখিছা এই এক্সিছ ডালৰ লগত এই প্লেনখন কেনেকে আছে পাৰপেণ্ডিকুলাৰলি আছে তাৰ মানে লাইক দিছ মই ইয়াত দেখাই আছো এইটোৱে দেখাব লাগিব আৰু এতিয়া যে এক্সিচডাল যদি এনেকে আছে চাৰ্কুলাৰ পাঠটো এনেকে আছে চাৰ্কুলাৰ পাঠটো কোনখন প্লেনত আছে এইখন প্লেনত আছে তুমি যদি ইয়াত কাগজকেইটা লগাই দিয়া ইমাজিন কৰিবা যে এইখন প্লেন এইখন আৰু এক্সিছ ডাল কেনেকে আছে এনেকে আছে চ কিমান ডিগ্ৰী এংগল কৰি আছে নাইণ্টি ডিগ্ৰী এংগল কৰি আছে পাৰপেণ্ডিকুলাৰলি আছে বুজি পাইছা এনেকে আছে তাৰমানে এইটো কোৱা হয় পাৰপেণ্ডিকুলাৰলি এইখন যদি প্লেনখন চাৰ্কুলাৰ প্লেনখন এনেকুৱাকে আছে নহয় তাত নাইণ্টি ডিগ্ৰী এংগল কৰি এনেকে পাৰ হৈ গৈছে এক্সিছ ডাল চ' আমি সেইকাৰণে কৈছো যে প্ৰতিটো চাৰ্কলৰ প্লেনটো পাৰ্পেণ্ডিকুলাৰ হব এক্সিছ ডালৰ সৈতে থাৰ্ড পইণ্টলৈ আহা দা চেণ্টাৰ চাৰ্কল বিলাক দেখিছা প্ৰতিটো পাৰ্টিকুলৰ বাবে সেই চাৰ্কল বিলাকৰ চাৰ্কল মানে কি তাৰ চেণ্টাৰ থাকিব লাগিব ন প্ৰতিটো চাৰ্কলৰে চেণ্টাৰ থাকে এই চাৰ্কুলটোৰ চেণ্টাৰটো ক'ত থাকিব ইয়াত এই চাৰ্কলটোৰ চেণ্টাৰটো ক'ত থাকিব ইয়াত বিকজ চাৰ্কুলটো বনিছে এই এক্সিছ ডালৰ সাপেক্ষে চবৰে চেণ্টাৰ বিলাক ক'ত থাকিব এই চাৰ্কুলাৰ মচনত যে আছে পাৰ্টিকুল আৰু এটা পাৰ্টিকুল দেখা এইটো এই পাৰ্টিকুল যেতিয়া চাৰ্কুলাৰ মচনটোত থাকিব সেই চাৰ্কুলাৰ মচনটোৰ বাবে তাৰ চেণ্টাৰটো ক'ত থাকিব আৰু গতিকে সেই ফিক্স এক্সিছ ডালৰ পৰা আমি এইবিলাক কি বুলি কম সেই চাৰ্কুলাৰ পাঠটো ৰেডিয়াছ ৰেডিয়াছ বেলেগ বেলেগ হ'ব পাৰে এটা বেছি দূৰত থাকিব পাৰে তাৰ বাবে ৰেডিয়াছ বেছি হ'ব এটা ওচৰত থাকিব পাৰে তাৰ বাবে ৰেডিয়াছ কম হ'ব তেনেকুৱাই বস্তু আমাৰ তাৰপিছত আমি আজি বেছি দীঘলীয়া নকৰো ঠিক আছে আমি প্লেনাৰ মচনটোত গলো দেন ৰোটেশ্যন এবাউট চেণ্টাৰ অফ মাছ কিন্তু চেণ্টাৰ অফ মাছটো আমি নেক্সট ক্লাছতহে বেছি ভালকৈ আলোচনা কৰোঁ ঠিক আছে এটা বডি আছে চাৰ্কুলাৰপত আছে বিকজ ৰটেচনেল মন দেখাবলৈ হলে সি বা চকা এটাৰ নিচিনাকে আমি ইমাজিন কৰিলে তাক ভাল হয় আৰু সেইকাৰণে আমি চাৰ্কুলাৰ শ্বেপত লৈছো ইয়াৰ পৰা কি হৈছে গম পাইছা বডিটো ইয়ালৈকে গৈছে ইয়াত মই দেখালো যে এইটো এটা জইন লাইন এ বিমাজিন কৰা আগলৈ যাব এই এ বিটো কেনেকুৱা হৈ যাব এনেকুৱা হৈ যাব ন বা বেলেগ এটা সেই তুমি নাভাবিবা আগতেই যে এই পাৰপেণ্ডিকুলাৰত থাকিব এনেকুৱা থাকিব পাৰে ইয়াত পালেহি চাপজ চ ইয়াত কি হৈছে ইয়াত প্ৰথম কথা যে ইয়াত দুটা জইনিং জইনিং পইণ্ট দুটাৰ মাজৰ বা দুটা পইণ্টৰ মাজৰ যিটো জইনিং লাইন সেইটো কেতিয়াও পেৰেলে নাথাকে ৰং মচনতো পেৰেলে নাথাকে হয়নে অ ঘূৰি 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 এটা সময়ত আকৌ সম্পূৰ্ণ এক পাক যেতিয়া হৈ যাব তেতিয়া আকৌ পেৰেলে হৈ যাব এইটো কথা বেলেগ বাট এনিটাইম পেৰেলে নাথাকে এনিটাইম পেৰেলে নাথাকে ইয়াত বস্তুটোক আমি এনেকে ইমাজিন কৰিব পাৰো নেকি তুমি কোৱাচোন যে মই বস্তুটো এনেকে ইমাজিন কৰিব পাৰো নেকি যে বডিটো ইয়াত আছিলে

যিটো ৰং মানে কি ট্ৰেন্সলে তুমি এনেকে ইমাজিন কৰা যেনিবা বস্তুটো ইয়ালৈকে লৈ গলো আৰু ইয়াত বস্তুটো ৰ'টেট হৈছে নেছে বা তুমি ইমাজিন কৰিব পাৰা যে বস্তুটো আগলৈও গৈছে আৰু ৰ'টেটো হৈছে আগলৈ গৈছে মিনচ কি ট্ৰেঞ্চলেচনেল আৰু সেই পজিশ্যনত আকৌ সিটেট হৈ গৈছে কি ৰ'টেচনেল একচুৱেলি সি ঘূৰি ঘূৰি আগলৈ গৈছে বাট আমি ব্ৰেক কৰি পেলাই তাক দুটা ভাগত ভাবিব পাৰোঁ যে একচুৱেলি ইয়াত তাৰমানে বডিটো আগলৈ গৈছে আৰু সেই পজিশ্যনত বডিটোৰ ৰোটেশ্যনো হৈ আছে গতিকে আমি ক'ম যে ইয়াত বডিটোৰ দুটা মচন একেলগে আছে ৰটেচনেল এণ্ড ট্ৰেঞ্চলেচনেল অ'কে আৰু ইয়াক আমি নাম দিম ৰং

এট এ টাইম ইয়াত এ বিটো আকৌ এনেকুৱা হবগে প্ৰতিটো সময়ত হৈ নাথাকে বা এটা সময় হ'ব যিটো সময়ত কমপ্লিট একো হৈ গ'লে আকৌ এ বি হৈ যাব সেইকাৰণে মই এটা ৱৰ্ড লগাইছো ৱৰ্ডটো হ'ল ইমাজিন তুমি কব নোৱাৰা যে এইটো ট্ৰেঞ্চলেচনেল আৰু ৰ'টেচনেল মচনৰ কম্বাইন মচন আমিতো লিখা নাই ৰং মচনটো ট্ৰেন্সলেচনেল আৰু ৰোটেশ্যনেল মচনৰ কম্বাইন মচন বুলি আমি লিখি দিব নোৱাৰো বুজি পাইছা আমি ইমাজিন কৰিব পাৰো যে এইটো এটা কম্বাইন ম'চন এনেকুৱা আমি আমি ইমাজিন কৰিব পাৰোঁ যেন চকাটো আগলৈ গৈছে আৰু সেই পজিশ্যনত চকাটো ৰ'ট হৈছে এনেকে ইমাজিন কৰিব পাৰো অকে অঁ এক্সপ্লেইন দ্য প্লেনাৰ ম'চন উইথ এ ডায়েগ্ৰাম বুলি আহিব নাই তেনেকৈ নাহে তেনেকৈ নাহে প্লেনাৰ মচন বা হোৱাট আৰ দ্য টাইপছ অফ ম'চন অফ এ চিষ্টেম অফ পাৰ্টিকল বুলি আহিব পাৰে তিনিটা তোমালোকে লিখিলা ডাইৰে হোৱাট ইজ ৰং ম'চন বুলি আহিব পাৰে তেনেকে লিখিলা কেতিয়াবা এনেকৈ আহিব পাৰে হোৱাট ইজ প্লেনাৰ ম'চন গিভ ৱান এক্সাম্পল অফ প্লেনাৰ ম'চন তেনেকৈও আহিব পাৰে আমি কি বুলি কৈছো যে ইট ইজ এ কম্বিনেশ্যন অফ বহুত ট্ৰেঞ্জলেচনেল এণ্ড ৰটেচনেল মচন অফ এ বডি আমি কিহৰ বাবে কৈছো বিকজ আমি ইয়াক তেনেকে ধৰণেৰে ইমাজিন কৰিব পাৰোঁ আৰু বডিটো ইয়াত এনি টাইম পেৰেলে নাথাকে বাট এটা পজিশ্যনত সি পেৰেলে আহিব কিয় কমপ্লিট এক পাক যেতিয়া হৈ যাব আকৌ কমপ্লিট এক পাক হ'লে আকৌ আহিব চ' আমি ইয়াক ইমাজিন কৰিব পাৰো আৰু ডেফিনেশ্যনটো আমি জেনেৰেলি তেনেকৈ দি থওঁ সেইকাৰণে যে ছাৰ ট্ৰেঞ্চলেচনেল বুলি ক'লেতো ছাৰ ইয়াত পেৰেলে থাকিব লাগে ইয়াততো নাই পেৰেলেলী কেনেকে ট্ৰেঞ্চলেচনেল হল ত' সেইকাৰণেতো ইয়াৰ নামটো ট্ৰেঞ্চলেচনেল নহয় ইয়াৰ নামটো প্লেনাৰ মচন বিকাত অকল ট্ৰেঞ্চলেচনেল হৈ থকা নাই নহয় মই ট্ৰেঞ্চলেচনেল বুলি কৈছো নেকি মই কৈছো প্লেনাৰ তাৰ মানে কি অকল ট্ৰেঞ্চলেশ্যনেল নাই ইয়াত ট্ৰেঞ্চলেশ্যনেলো আছে আৰু লগতে ই আছে ৰ'টেশ্যনেলো আছে বুজি পাইছা অ'কে ঠিক আছে মই তোমাক এটা এটা মই একজাম্পল দিছো মই তোমাক ক'লোঁ যে তুমি ল'ৰাটো বৰ ডাঙৰ হৈ গ'লা দেই তুমি ল'ৰাটো বৰ ডাঙৰ হৈ গ'লা তুমি আগতে এনেকুৱা আছিলা মই আঁকিব ট্ৰাই কৰিছো এনে এনেই কিবা এটা আঁকিছো আৰু ৰেখা চিত্ৰ বুলি যে কয় এইটো আছিলা আগতে আৰু তুমি ডাঙৰ হৈ গলা কি দেখিছা মই ডাঙৰ হৈ গলা বুলি তোমাক কি বুজাব বিচাৰিছো যে তোমাৰ ৰবা এটা বস্তু মই একেই ৰাখিব ট্ৰাই কৰি আছো তাৰমানে হা এইটো ডাঙৰ হৈ গলা এটা আৰু এটা ডাঙৰ হৈ গলা মই এনেকে কম চাবা দেই এনেকে আছিলা আজি কেইবছৰমানৰ আগতে তুমাক মই এনেকে দেখিলো আৰু এতিয়া মই তুমাক এনেকে দেখিছো এই দুটা ডাঙৰ হলাৰ মাজত কি ডিফাৰেঞ্চ দেখিছা কোনোবাই কব পাৰিবা নেকি একদম বেছিক এটা এক্সাম্পল দুটা ডাঙৰ হোৱাৰ মাজত কি ডিফাৰেঞ্চ দেখিছা দুইটা ডাঙৰ হৈছে ডিফাৰেঞ্চ দেখিছা কিবা এটা দেখিছা কোৱাচোন তোমালোকৰ পৰা শুনো মই কোৱা কি ডিফাৰেঞ্চ দেখিছা কোৱা আহিছেনে আনচাৰ আনচাৰ আহিছেনে কোৱা আৰু বেছি পঢ়িবলগীয়া নাই সেইকাৰণে অকণমান টাইম লৈছোঁ সুধিছো অলপ লিখিবলগীয়া হৈছে চাগে বা অ'কে কৈছে চাইজ নাই একজেক্টলি সকলোৱে গম পাইছেলে কাৰেক্ট আনচাৰটো দিছে য়েছ অংকিতা কলিতা কাৰেক্ট আনচাৰ অকে বহুতে বুজি পাইছে বস্তুটো চ' ইয়াত ডাঙৰ হোৱা বুলি কওঁতে মই দেখিছো যে ইয়াত এটা বস্তু চেঞ্জ আহিছে যিটো হৈছে হাইট অ'কে হাইটটো চেঞ্জ আহিছে আৰু ইয়াত ডাঙৰ হোৱা বুলি কওঁতে মই এটা বস্তু দেখিছো যে নট অনলি হাইট বাট ইয়াত লৰাটোৰ ফেট অলপমান গেইন হৈছে তাৰমানে ই ফেট হৈ গৈছে কবলৈ গলে চাৰ বাবে মই কব পাৰিম যে তাৰ লং পেণ্টটো আগতকে চুটি হৈ গৈছে হয়নে ইয়াত অকল লং পেণ্টটো চুটি হব পাৰে তাৰ কাৰণে ইয়াত কিন্তু লং পেণ্টটো চুটি হোৱাৰ লগতে তাৰ কমৰৰ চাইজটো কি হব পাৰে সৰু হৈ যাব পাৰে চ' যদি এই ইয়াৰ ইয়াৰ যদি চেইঞ্জটো এনেকুৱা হয় তাক মই দীঘল লং পেণ্ট এটা আনি দিলে নহব

তাৰ মই পেণ্ট দীঘল পেণ্ট পেণ্টটো দীঘলটো কিনিবই লাগিব আৰু কমৰটো মই ডাঙৰ কমৰ এটা কিনিব লাগিব ইয়াত হাইটটো বাঢ়িছে ঠিকেই লগতে যে তাৰ ফেট গেইন হৈছে শকতো হৈছে মানুহটো গতিকে তুমি ট্ৰেঞ্জলেচনেলত কৈছিলা যে ইয়াত পেৰেলেলী থাকিব ইয়াতো পেৰেলে থাকিব বুলি তুমি সেইকাৰণে কব নোৱাৰা বিকজ এইটো ট্ৰেঞ্চলেচনেল অকলে নহয়

ৰংচন বেলেগ এটা নামেই দি দিছা তুমি বুজি পাইছানে দুইটা বস্তুটো বেলেগ ইয়াক কম মই ওখ হৈছে ইয়াক কম মই তই মানুহটো শকত হৈছে বুলি কওঁ শকত আৰু ওখ একজামটেবল হয়তো অ ভেৰি গুড যদি ৰিলেট কৰিব পাৰিছা খুব ভাল মই কিছুমান এনেকুৱা অদ্ভুত ধৰণৰ এক্সাম্পল মোৰ মনলৈ আহে দীপ্লানি ভাবু এইটো এবাৰ ৰিলেট কৰিব পাৰিলে নে নাই পুৰা যদি পাৰিছা ইটছ ভেৰি গুড কুৱেশ্যনটো ভাল লাগিছিল মোৰ সেইকাৰণে মই আনচাৰটো ভালকৈ দিবলৈ ট্ৰাই কৰিম এতিয়া আকৌ ছাৰে পেইন দুটা কেলে কিনি ৰাখি থৈছে কলম যুদ্ধ শুনিছানে কোনোবাই কোৱা এইটো খেলিছানে শুনিছানে কি কিবা এটাটো হয় আমি কিন্তু খেলিছিলো আৰু মাৰো খাইছিলো টু বি পেইন ফাইট হা যিটো কৰিব নালাগে কিন্তু কৰিছিলো উপায় নাই চ' তাত আমি কি কৰো দুজন লগৰ থাকে হা খেলিছা নি কোনোবাই খেলিছা পিটন খাই আৰু খেলাৰ ইয়াত কি হয় দুটা মানুহ পোনে পোনে বহি লয় বেঞ্চ ছেকেণ্ডত ন তাৰপিছত তাৰ এটা পেইন থাকে মোৰ এটা পেইন থাকে মই পেইনটোক এনেকে টক কৰিয়াই দিম আৰু পেইনটো ঘূৰি যাব ঘূৰি গৈ ইটো পেনক ষ্ট্ৰাইক কৰিব আৰু যাৰ পেনটো পৰি যাব সি হাৰিব মোৰ পেনটোৱে জিকি যাম অকে মই টিপ্ এটা দি দিওঁ আমি কি কৰিছিলো আমি এনেকুৱা এটা পেইন লৈছিলো যিটো পেন বাহিৰৰ পৰা দেখি নাথাকো তাৰ ডিফিল্ডাল উলিয়াই দিছিলো আৰু উলিয়াই পেলানি তাত বালি ভৰাই লৈছিলো যাতে পেইনটো গধুৰ হয় আৰু সি খুন্দিয়াই ইটো পেন পেলাই দিব পাৰে মই টিপ্ছ এটা দি দিছো ঠিক আছে এতিয়া চোৱা এতিয়া চোৱা ইয়াত মই ইয়াত কিহৰ বাবে লিখিলো চোৱা যে ৰটেশ্যন এবাউট চেণ্টাৰ অফ মাছ মানে কি হয় কাৰণে এনেকে ভাবা যে এই পেইনটোৰ প্ৰতিটো বিন্দুতে মাছ আছে বিকজ এটমৰ দ্বাৰা গঠিত এই গোটেই মাছখিনি যিটো বিন্দুত থুপ খাই থকাৰ নিচিনা হৈ আছে গোটেই বডিটোৰ মাছখিনি যিটো বিন্দুত থোপ খাই থকাৰ নিচিনা হৈ আছে সেইটোক কোৱা হয় চেণ্টাৰ অফ মাছ কিছুমানে দেখিছা কিতাপখন এনেকে হাতত থৈ পেলাই এনেকে ঘূৰাব পাৰে এটা আঙুলিৰ ওপৰত থৈ মইও নোৱাৰো বা বহুতে নোৱাৰে হয়নে যি ঘূৰাব পাৰে সি যিটো পইণ্টত বেলেঞ্চ কৰিছে সেই পইণ্টটোক কোৱা হয় চেণ্টাৰ অফ মাছ আৰু সেইটোক চেণ্টাৰ অফ গ্ৰেভিটি বুলিও কোৱা হয় এতিয়া ডিটেইলত মই কৈছো যে নেক্সট ক্লাছত পঢ়িম বিকজ এতিয়া মোলৈ কুৱেশ্যন আহিব পাৰে যে ছাৰ চেণ্টাৰ অফ গ্ৰেভিটি চেণ্টাৰ অফ মাছ একেই নিশু

মাৰি দিওঁ আমি আঙুলটো লগাই এনেকে এনেকে ঠেলি নাথাকো নহয় এনেকে এনেকে ঠেলি থাকো নেকি নাথাকো ন আমি এনেকে মাৰি দিওঁ কাৰ এখন ঠেলা বক্স এটা ঠেলাটো ইমাজিন কৰা ধৰিলো ঠেলি ঠেলি গৈ আছো গৈ আছো বহুত সময় আমি কানেক্টেড হৈ আছো বক্সটোৰ লগত কাৰখনৰ লগত বেলেগ কিবা এটা বস্তুৰ লগত চকীখনৰ লগত টেবুলখনৰ লগত চকীখন টেবুলখন আমি এনেকে ঠেলি দিওঁ নেকি হা নেথেলো কিন্তু আমি যেতিয়া এটা টককৰ দিম তাৰমানে আমি ফৰ্চ এটা দিলো লাৰ্জ ফৰ্চ খুব কম টাইমৰ কাৰণে যা চুলু আৰু এৰি দিলো পেইনটোৰ লগত মোৰ নখটোৰ কানেকশ্যন বেছি টাইমৰ কাৰণে নাই সেইটোক কোৱা হয় ইম্পালচ সেইটোক কোৱা হয় ইম্পালচ এই ইম্পছ এটা যেতিয়া দিবা তেতিয়া যিকোনো এটা বস্তুৱে মইতো পেইনটোৰ জাষ্ট এটা এক্সাম্পল দিছো সি কি কৰিব পাৰে সি তাৰ চেণ্টাৰ অফ মাছৰ সাপেক্ষে ৰোটেট কৰিব ফ্ৰিলি কেপ বডি ফ্ৰিলি কেপ মানে পেইনটো ফ্ৰিলি থৈ দিব লাগিব এনেকে যেনেকে মই হাতৰ তলুৱাখনত থৈছো মই কোৱাৰ পৰা ৰছী চচি দি বান্ধি থ'লে নহ'ব চেণ্টাৰ অফ মাছটোৰ সাপেক্ষে ৰটেট কৰিব ইয়াকে বডি এণ্ড ইট ইজ টু বিটেশ্যন এবাউট চেণ্টাৰ অফ মাছ স্পিন মন ইয়াৰ আৰু এটা নাম আছে সেইটো হৈছে নুশুধিলে তোমাক সুধিলে হোৱাট ইজ স্পিন মচন তেতিয়া তুমি বুজি পাব লাগিব যে তোমাক কোনটো মচনৰ কোৱা হৈছে কথা কোৱা হৈছে তাত কি হয় বডি এটাক যেতিয়া বডিটোৱে সাপেক্ষে ৰোটেট কৰে সেইটোৱে আৰু তাত এক্সিছ অফ ৰটেচনটো এটা ইমাজিনেৰি এক্সিছ বুজি পাইছা তুমি এই পেইনটোকে যদি তুমি ঘূৰাব বিচাৰা তুমি এই পইণ্টটোত কিবা এটা ওপৰৰ পৰা ওলোমাই দিলা ৰছী এডাল তেতিয়া অভিয়াচলি সি এনেকে ঘূৰিব তাত এক্সিছ ডাল ইমাজিনেৰি নহয় যে পইণ্ট এটাৰ পৰা হেং কৰি ৰাখিছো তাৰ সাপেক্ষে এইফালে এই ৰছীডালে ইয়াত কিন্তু আগৰ পৰা আছিলে তেনেকুৱা ধৰণৰ নহয় আৰু যেতিয়া সি ঘূৰিবলৈ আৰম্ভ কৰিব তাৰ এক্সিছ ডাল ক'ত বনিব চেণ্টাৰ অফ মাছটো মাজেদি বনিব তাৰ সাপেক্ষে সি ঘূৰিব তাৰমানে সেই কথাটো আমাক ছেকেণ্ড পইণ্টত কৈছে যে ইয়েৰ দ্য ফিক্স এক্সিছ উইল বি থ্ৰু দ্য চেণ্টাৰ অফ মাছ অফ দা বডি থাকিব লাগিব ফ্ৰীলি কেপ্ড এই তিনিটা বস্তু মনত ৰাখিবা তিনিটা বস্তু কি কি যে আমি ইম্পালচ এপ্লাই কৰিম ছেকেণ্ড কথা বডিটো কেনেকুৱা হ'ব লাগিব ফ্ৰিলি কেপ্ড হ'ব লাগিব

ইচ এণ্ড এভৰি বডি তাত চেণ্টাৰ অফ মাছ থাকিব পাৰে প্ৰতিটো বডিতে থাকিব পাৰে প্ৰতিটো বডি লাষ্ট এটা বস্তু বুজাবলগীয়া এনালজি অফ লিনিয়াৰ এণ্ড এংগুলাৰ মচন অলৰেডি তোমালোকে এনালজি এনালজি মানে কি হ'ব কি হ'ব সেইটো হৈছে এনালজী ধৰি লোৱা আমি কিহৰ মাজত এনালজি চাবলৈ লৈছো লিনিয়াৰ এণ্ড এংগুলাৰ মচন চ' এইটো থাকিলে এইফালে লিনিয়াৰ আৰু এইফালে থাকিলে এইটো এংগুলাৰ মন ঠিক আছে তুমি তুমি কিবা ইকুৱেশ্যন এটা লিখিছা আৰু ইকুৱেশ্যনটোত তুমি লিনিয়াৰ মচনত ডিচপ্লেচমেণ্টৰ কথা কৈছা লিনিয়াৰ ডিচপ্লেচমেণ্ট মই লিখি যাওঁ তেতিয়া বেটাৰ হব চাপ'জ তুমি লিনিয়াৰত তুমি ডি ৰেও বুজাব পাৰা বা কেতিয়াবা এছেৰেও বুজোৱা হয় সেইটো তুমি এংগুলাৰত কিহৰ দ্বাৰা বুজাবা এটা এংগুলাৰ ডিচপ্লেচমেণ্ট ঠিকা ইয়াত যদি লিনিয়াৰ ডিচপ্লেচমেণ্ট হয় ইয়াত কি হব এংগুলাৰ ডিচপ্লেচমেণ্ট হব ইয়াত যদি লিনিয়াৰ ভেলচিটি হয় ভেলচিটি তেতিয়াহ'লে গমেই পাইছা ইয়াত কি হব এংগুলাৰ ভেলচিটি উমেগা অকে ইয়াত যদি লিনিয়াৰ এক্সিলাৰেচন হয় তৰণ তেতিয়াহ'লে ইয়াত সেইটো কি হ'ব এংগুলাৰ এক্সিলাৰেচন আমি কিহেৰে বুজাম আলফাৰে বুজাম অকে ডিফাৰেঞ্চ নহয় ডিফাৰেঞ্চ বুলি কব নোৱাৰা এইখিনিক তোমাক তোমালোকে ক'ব লাগিব যে চিমিলাৰিটি বুলিহে ক'ব পাৰিবা উল্টা ডিফাৰেঞ্চ নহয় একেই নিচিনাহে এটা আছে ফৰ্চ এইটো নোপোৱাকে থকা নাই বাট ষ্টিল নতুন নিচিনা ফৰ্চ য'ত পাবা তাৰ ঠাইত এংগুলাৰ তুমি কি লিখিবা তৰ্ক য'ত ফৰ্চ থাকিব এংগুলাৰ মচনত তাত তুমি কি বুলি ক'বা

একেটা লাইনত ফ'ৰ্চটো আছেনে এই ফ'ৰ্চটোৰ লাইনটোৰ মাজত এটা পাৰপেণ্টিকুলাৰা এটা ঠেলিছা পোনে পোনে দুটাই ঠেলিছা সমান বন্দী নাযায় হয়নে কিন্তু সেইফালে কেচিয়াকে ঠেলা লাইক দিছ এইটো এফালেও নাযায় বাট মই যদি তাক এইডোখৰত ঠেলো আৰু এইডোখৰত ঠেলো তেতিয়াহ'লে এইটোৱে হয়নে ইয়াক পোনে পোনে ঠেলিছো দুটা বিন্দুত দেখিছা কি এফালেও নাযায় বাট মই যদি এই পইণ্টটোত আৰু এই পইণ্টতো হ'লেহেচনেল মই বুজি পাইছা এণ্ড লাষ্ট ওৱান যিটো হৈছে যিটো হৈছে লিনিয়াৰ মমেণ্টাম আমি তাক কি বুলি পঢ়িম এংগুলাৰ মমেণ্টাম এংগুলাৰ মমেণ্টামৰ বাবে এক্সপ্ৰেচন আকৌ বেলেগ হ'ব সেইবিলাক আমি পিছত পঢ়ি থাকিম এতিয়া আকৌ তাত নাযাওঁ চিম্পুল আমি এটা বস্তু ক'লোঁ যে ইয়াত আমি য'ত মমেণ্টাম ক'ম লিনিয়াৰ ম'মেণ্টাম ক'ম অ'কে তাত আমি কি বুলি ক'ম এংগুলাৰ মমেণ্টাম লিনিয়াৰ মোমেণ্টাম আমি মাছ ইণ্টু ভেলাচিটি পাওঁ এংগুলাৰ মমেণ্টাম ইমি এম ভি আৰ তাত আকৌ ৰেডিয়াছটো আহিব যিটো পাথত সি চাৰ্কুলাৰ ম'চনটো কৰিব ঠিক আছে আৰু এটা বস্তু আৰু এটা বস্তু চোৱা যে আমি য'ত ক'ম এফ ইজিকেল টু এম এ নিউটনৰ লেকেণ্ড ল এফ ইজিকেল টু এম এ

আলফা আৰু ইয়াত যদি তোমালোকে ভেক্টৰসমূহ লিখিবলৈ বিচৰা ইয়াত এফ ভেক্টৰ এলফা ভৰটো অ কি কৈছাচন এনালিচিছত কৰাইছো আছিল তৰ্কটো তাত বুলিয়েই নহয় ভাগেও আছে চাগে আছিল নেকি নাছিলে নেকি তৰ্কৰ কথা পঢ়া নাই নেকি বাৰু এতিয়ালৈকে নপঢ়িব পাৰো ৰটেশ্যনৰ কথা আমাৰ ইয়াতে বেছিকে আহিব এতিয়া কিছুমান বস্তু খেলি মেলি লাগি যায় তাৰমানে ইলেভেনত নাই পঢ়া যদি টুৱেলভত পঢ়াই আছো একদিন একেৰাহে টৰ্ক এনেকুৱা লাগিছে ইলেভেনতো ক'ৰবাত কৈ আছো নেকি চ' ইলেভেন টুৱেলভ চলি থাকে ন সমানে সমানে ধৰিবই নোৱাৰি কিছুমান বস্তু চবতে থকাৰ নিচিনা লাগে বিকজ এইটো এটা বহুত বেছিক বস্তুটনেল মচনৰ কথা পঢ়িছো আমি ফ্ৰিকশ্যনৰ কথা যেতিয়া পঢ়িছিলোঁ হয়নে ৰং ফ্ৰিকশ্যনৰ কথা পঢ়িছিলো তাত আমি ৰং মচনৰ কথা পঢ়িছিলো নহয়

নতুন ছোৱালীজনী বুজি পালানে দীপিকা হাজৰিকাৰ নে কোন আছিলা বুজিলোঁ বুলি লিখি দিবা যদি বুজি পালা বাকী ৱাই ফৰ য়েছ এন ফ'ৰ ন' চি ফৰ ক্লিয়াৰ এছ চি ফৰ চুপাৰ ক্লিয়াৰ এইবিলাক শ্বৰ্টকাট চলি আছে আমাৰ চলি আহিছে চলি থাকিব